বন্ধুসকল বন্ধুসকল আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ। এই ভিডিঅ'টো সেইসকলৰ কাৰণে যিসকলে অসম পুলিচৰ SI জেইলৰ বা কনষ্টেবল পদত এপ্লাই কৰিছে আৰু সেইসকলৰ বাবেও যিসকলে ফৰেষ্ট গাৰ্ড আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যি বিভিন্ন পোষ্ট ওলাইছিল সেইসকল সেইবোৰত এপ্লাই কৰিছে। তো ভিডিঅ'টো শেষলৈকে চাব। ইতিমধ্যে আপোনালোকে গম পাইছে অসম চৰকাৰে বিভিন্ন বিভাগৰ পদ মুকলি হৈছে। তো সেইবোৰত বাছনি পৰীক্ষাত বিভিন্ন প্ৰশ্ন সোধা যায়। তো সেই বিষয়ে আজি আমি আলোচনা কৰিম। আজিৰ এই যিটো ভিডিঅ' এই ভিডিঅ'টোত আমি অকল মেথছৰ কিছু সৰু সৰু কুৱেশ্যন আমি ডিছকাছ কৰিম। তো ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু নতুনকৈ যদি চেনেলটো আহিছে চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব, বেলেগ ঘণ্টা প্ৰেছ কৰি দিব। এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' মই আপলোড কৰিলে আপোনালোকে যাতে সোনকালে পাই যায়। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ নিশ্চয় কৰিব। তো আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফাৰ্ষ্ট কুৱেশ্যন, তলৰ কোনটো আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা? ফাৰ্ষ্ট কুৱেশ্যনটো দিছে তলৰ কোনটো আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা। অপশ্যন দিয়া আছে অপশ্যন এ টু নাম্বাৰ ওৱান, অপশ্যন বি টু, অপশ্যন চি জিৰ' এনে অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এক নম্বৰ নাম্বাৰ ওৱান। ঠিক আছে, তলৰ কোনটো আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা এইটো হৈছে এক নম্বৰ ওৱান। এতিয়া হৈছে নেক্সট কুৱেশ্যন, এইটোত সুধিছে তলৰ কোনটো স্বাভাৱিক সংখ্যা নহয়। অপশ্যন দিয়া আছে অপশ্যন এ টু জিৰ' বি টু ওৱান, চিতে থ্ৰী, ডিতে এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জিৰ' তলৰ কোনটো স্বাভাৱিক সংখ্যা নহয়। এই কোনটো স্বাভাৱিক সংখ্যা নহয় সেইটো হ'ব এইটো। এতিয়া নেক্সট কুৱেশ্যন, কুৱেশ্যন থ্ৰী, এইটো সুধিছে তলৰ কোনটো আটাইতকৈ সৰু পূৰ্ণ সংখ্যা। তলৰ কোনটো আটাইতকৈ সৰু কিন্তু পূৰ্ণ সংখ্যা। অপশ্যন দিয়া আছে অপশ্যন এ টু জিৰ', অপশ্যন বি এ ওৱান, অপশ্যন চি টু এণ্ড অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মানে জিৰ' জিৰ' আটাইতকৈ সৰু পূৰ্ণ সংখ্যা। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে স্বাভাৱিক সংখ্যা হৈছে অপশ্যন এটো দিয়া আছে ওৱান টু থ্ৰী, অপশ্যন বি জিৰ' ওৱান থ্ৰী থ্ৰী, অপশ্যন চি মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এণ্ড অপশ্যন ডি দুই ভাগৰ এক, তিনি ভাগৰ এক, চাৰি ভাগৰ এক। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অপশ্যন এ মানে এক দুই তিনি, এইকেইটা হৈছে স্বাভাৱিক সংখ্যা। এতিয়া হৈছে নেক্সট কুৱেশ্যন, এইটোত সুধিছে অখণ্ড সংখ্যা হৈছে ডেছ। অপশ্যন দিয়া আছে অপশ্যন এ টু মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী, অপশ্যন বি ওৱান টু থ্ৰী, অপশ্যন চি দুই ভাগৰ এক, তিনি ভাগৰ এক, চাৰি ভাগৰ এক মানে অপশ্যন ডি এটাও নহয়। শুদ্ধটোত হ'ব অপশ্যন এ ওৱান টু থ্ৰী, ওৱান টু থ্ৰী এটা অখণ্ড সংখ্যা, চৰি মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী, এইটো হৈছে অখণ্ড সংখ্যা। এই কুৱেশ্যনকেইটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যন বেছিভাগ সেই পৰীক্ষাবোৰ আহে যিবিলাক পৰীক্ষাত আমি অতিকৈ গুৰুত্ব দিওঁ, কাৰণ কিছুমান কুৱেশ্যন একজেক্টলি মনত ৰাখিব নোৱাৰি। তো তাৰ কাৰণে এনেধৰণৰ উপায় আছে, তো সেইবোৰ চোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে কুৱেশ্যন নম্বৰ ছয়, এইটো সুধিছে এঘাৰ সংখ্যাটোৰ উত্তৰ পদটো হ'ল ডেছ। অপশ্যন দিয়া আছে অপশ্যন এটোত বাৰ, অপশ্যন বি টেন, অপশ্যন চি ইলেভেন এণ্ড অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টুৱেল্ভ বাৰ। এঘাৰ সংখ্যাটোৰ উত্তৰ পদটো হ'ল ডেছ। এঘাৰ সংখ্যাটোৰ উত্তৰ পদটো কি হ'ব? এঘাৰ পিছত আমি কি পাওঁ? বাৰ, স্বাভাৱিক। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে প্ৰতিটো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা, প্ৰতিটো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা। বন্ধুসকল বন্ধুসকল আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ। এই ভিডিঅ'টো সেইসকলৰ কাৰণে যিসকলে অসম পুলিচৰ SI জেইলৰ বা কনষ্টেবল পদত এপ্লাই কৰিছে আৰু সেইসকলৰ বাবেও যিসকলে ফৰেষ্ট গাৰ্ড আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যি বিভিন্ন পোষ্ট ওলাইছিল সেইসকল সেইবোৰত এপ্লাই কৰিছে। তো ভিডিঅ'টো শেষলৈকে চাব। ইতিমধ্যে আপোনালোকে গম পাইছে অসম চৰকাৰে বিভিন্ন বিভাগৰ পদ মুকলি হৈছে। তো সেইবোৰত বাছনি পৰীক্ষাত বিভিন্ন প্ৰশ্ন সোধা যায়। তো সেই বিষয়ে আজি আমি আলোচনা কৰিম। আজিৰ এই যিটো ভিডিঅ' এই ভিডিঅ'টোত আমি অকল মেথছৰ কিছু সৰু সৰু কুৱেশ্যন আমি ডিছকাছ কৰিম। তো ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু নতুনকৈ যদি চেনেলটো আহিছে চেনেলটোত ছাবস্ক্ৰাইব কৰি ল'ব, বেলেগ ঘণ্টা প্ৰেছ কৰি দিব। এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' মই আপলোড কৰিলে আপোনালোকে যাতে সোনকালে পাই যায়। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ নিশ্চয় কৰিব। তো আহকচোন আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফাৰ্ষ্ট কুৱেশ্যন, তলৰ কোনটো আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা? ফাৰ্ষ্ট কুৱেশ্যনটো দিছে
তলর কোনটো আটাইতক সরু স্বাভাবিক সংখ্যা? অপশন দিয়া আছে, অপশন এ টু নাম্বার ওয়ান, অপশন বি টু, অপশন সি জিরো, এন্ড অপশন ডি এটাও নহয়। শুদ্ধ উত্তরটো হব অপশন এ, এক নম্বর নাম্বার ওয়ান। ঠিক আছে, আৰু কোনটো আটাইতক সরু স্বাভাবিক সংখ্যা? এইটো হৈছে এক নম্বর ওয়ান। এটা হচ্ছে নেক্সট কোয়েশ্চন, এইটো সুধিছে তলে কোনটো স্বাভাবিক সংখ্যা নহয়। অপশন দিয়া আছে, অপশন এ টু জিরো, বি টু ওয়ান, সি তে থ্রি, ডি তে এটাও নহয়। শুদ্ধ উত্তরটো হব অপশন এ, জিরো। তলে কোনটো স্বাভাবিক সংখ্যা নহয়, এটা কোনটো স্বাভাবিক সংখ্যা নহয়, সেইটো হব এইটো। এটা হচ্ছে নেক্সট কোয়েশ্চন, কোয়েশ্চন থ্রি। এইটো সুধিছে তলৰ কোনটো আটাইতকৈ সৰু পূৰ্ণ সংখ্যা? তলৰ কোনটো আটাইতকৈ সৰু কিন্তু পূৰ্ণ সংখ্যা? অপশ্যন দিয়া আছে, অপশ্যন এ টু জিৰ', অপশ্যন বি এ ওৱান, অপশ্যন চি টু, এণ্ড অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, মানে জিৰ'। জিৰ' আটাইতকৈ সৰু পূৰ্ণ সংখ্যা। এতিয়া হৈছে নেক্সট কুৱেশ্যন, এইটো সুধিছে স্বাভাৱিক সংখ্যা হৈছে অপশ্যন এ টো দিয়া আছে ওৱান টু থ্ৰী, অপশ্যন বি জিৰ' ওৱান থ্ৰী থ্ৰী, অপশ্যন সি মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, এণ্ড অপশ্যন ডি দুই ভাগৰ এক, তিনি ভাগৰ এক, চাৰি ভাগৰ এক। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অপশ্যন এ মানে এক দুই তিনি, এইকেইটা হৈছে স্বাভাৱিক সংখ্যা। এতিয়া হৈছে নেক্সট কুৱেশ্যন, এইটোত সুধিছে অখণ্ড সংখ্যা হৈছে ডেচ। অপশ্যন দিয়া আছে, অপশ্যন এ টু মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, অপশ্যন বি ওৱান টু থ্ৰী, অপশ্যন চি দুই ভাগৰ এক, তিনি ভাগৰ এক, চাৰি ভাগৰ এক, মানে অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ওৱান টু থ্ৰী, ওৱান টু থ্ৰী এটা অখণ্ড সংখ্যা, চৰি মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, এইটো হৈছে অখণ্ড সংখ্যা। এই কুৱেশ্যনকেইটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই কুৱেশ্যন বেছিভাগ সেই পৰীক্ষাবোৰ আহে যিবিলাক পৰীক্ষাত আমি অতিকৈ গুৰুত্ব দিওঁ, কাৰণ কিছুমান কুৱেশ্যন একজেক্টলি মনত ৰাখিব নোৱাৰি, তো তাৰ কাৰণে এনেধৰণৰ উপায় আছে, তো সেইবোৰ চোৱাটো অতিকৈ গুৰুত্বপূৰ্ণ। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে কুৱেশ্যন নম্বৰ ছয়, এইটো সুধিছে এঘাৰ সংখ্যাটোৰ উত্তৰ পদটো হ'ল ডেচ। অপশ্যন দিয়া আছে, অপশ্যন এটোত বাৰ, অপশ্যন বি টেন, অপশ্যন চি ইলেভেন, এণ্ড অপশ্যন ডি এটাও নহয়। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, টুৱেল্ভ, বাৰ। এঘাৰ সংখ্যাটোৰ উত্তৰ পদটো হ'ল ডেচ। এঘাৰ সংখ্যাটোৰ উত্তৰ পদটো কি হ'ব? এঘাৰ পিছত আমি কি পাওঁ? বাৰ, স্বাভাৱিক। এতিয়া নেক্সট কুৱেশ্যন, এইটোত সুধিছে প্ৰতিটো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা, প্ৰতিটো স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা। অপশ্যন এতে হয়, বিতে নহয়, চিতে হ'ব পাৰে, আৰু ডিতে নহ'ব পাৰে। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, হয়। এতিয়া আছে নেক্সট কুৱেশ্যন, এইটোত সুধিছে পাঁচটা অংকেৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেচ। অপশ্যন দিয়া আছে 99,999, তাৰপিছত এইটো 10,000, তাৰপিছত 99,998। এনে ডিটো এটাও নহয়, কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 99,999। ঠিক আছে, এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে তিনিটা অংকেৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেচ। অপশ্যন দিয়া আছে 999, 100, 999, 899। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, 999। তিনিটা অংকেৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেচ, তিনিটা অংকেৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেচ। অপশ্যনটো উত্তৰটো হ'ব 999। এতিয়া নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ টেন, এইটো সুধিছে চাৰিটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল ডেচ। অপশ্যন এ 1023, অপশ্যন বি 1111, অপশ্যন চি 123, এণ্ড অপশ্যন ডি 1234। শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 1023। এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো ফৰেষ্ট ডিপাৰ্টমেণ্টত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে। এতিয়া নেক্সট কুৱেশ্যন, এইটো সুধিছে 031.5 লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি? 031.5 লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি? অপশ্যন এ 1035, অপশ্যন বি 351, অপশ্যন চি
3015 এণ্ড অপশ্যন ডি 135 মানে 132 শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ঠিক আছে 1035 এতিয়া নেক্সট কোৱেশ্যন কোৱেশ্যন নম্বৰ 12 এই কোৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন এই কোৱেশ্যনটো ইৰিগেশ্যন বা আহোম পুলিচৰ অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে তলৰ কোনটো যুগ্ম সংখ্যা অপশ্যন দিয়া আছে 1098 1981 1097 আৰু 1099 শুদ্ধ উত্তৰটো কোনটো হ'ব অপশ্যন এ 1098 এইটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন এই কোৱেশ্যনটো নোট কৰি ল'লে ভাল এতিয়া নেক্সট কোৱেশ্যন এইটো সুধিছে এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু যুগ্ম সংখ্যা এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু যুগ্ম সংখ্যাটো কি অপশ্যন দিয়া আছে অপশ্যন এতে 2 অপশ্যন বি 4 অপশ্যন চি 0 এণ্ড অপশ্যন ডি 6 শুদ্ধ উত্তৰটো কোনটো হ'ব অপশ্যন এ মানে 2 এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু যুগ্ম সংখ্যা আটাইতকৈ সৰু সংখ্যা হ'ব লাগিব কিন্তু সেই সংখ্যাটো যুগ্ম হ'ব লাগিব এইটো কোনটো হ'ব অপশ্যন 2 মানে অপশ্যন এ 2 হ'ব 2 এতিয়া নেক্সট কোৱেশ্যন এইটোত সুধিছে এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু অযুগ্ম সংখ্যা অপশ্যন এ 9 অপশ্যন বি 8 অপশ্যন চি 2 এণ্ড অপশ্যন ডি 0 শুদ্ধ উত্তৰটো কোনটো হ'ব শুদ্ধ উত্তৰটো হ'ব এ 9 ঠিক আছে এতিয়া এইটো কোৱেশ্যনটো মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু অযুগ্ম সংখ্যা এইটো যুগ্ম সংখ্যা নহয় অযুগ্ম সংখ্যা কোনটো হ'ব 9 এই নম্বৰটো শুদ্ধ উত্তৰ হ'ব ইয়াৰ এতিয়া নেক্সট কোৱেশ্যন এইটোত সুধিছে 12 নম্বৰ কোৱেশ্যন এইটোত সুধিছে একৰ পৰা এশলৈ কিমানটা মৌলিক সংখ্যা আছে 25 20 50 27 শুদ্ধ উত্তৰটো হ'ব 25 একৰ পৰা এশলৈ কিমানটা মৌলিক সংখ্যা আছে শুদ্ধ উত্তৰটো হ'ব 25 একৰ পৰা এশলৈ 25টা মৌলিক সংখ্যা আছে এতিয়া নেক্সট কোৱেশ্যন এইটোত সুধিছে একৰ পৰা এশলৈ কিমানটা যৌগিক সংখ্যা আছে যৌগিক সংখ্যা অপশ্যন দিয়া আছে 25 20 50 30 শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 25টা একৰ পৰা এশলৈ কিমানটা যৌগিক সংখ্যা আছে শুদ্ধ উত্তৰটো হ'ব 25 এতিয়া নেক্সট কোৱেশ্যন যুগ্ম সংখ্যাৰ যোগফল সদায় ডেছ অপশ্যন এ যুগ্ম সংখ্যা অপশ্যন বি অযুগ্ম সংখ্যা অপশ্যন চি যুগ্ম আৰু অযুগ্ম এনে অপশ্যন ডি এটাও নহয় শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ যুগ্ম সংখ্যাৰ যোগফল সদায় যুগ্মই হয় ঠিক আছে কোৱেশ্যনটো 2012 বেংক এক্সামত আহি গৈছিল তো এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যনৰ ভিতৰত পৰে এতিয়া নেক্সট কোৱেশ্যন অযুগ্ম সংখ্যাৰ যোগফল সদায় ডেছ যুগ্ম সংখ্যা অযুগ্ম সংখ্যা যুগ্ম আৰু অযুগ্ম এটাও নহয় শুদ্ধ উত্তৰটো হ'ব যুগ্ম সংখ্যা অযুগ্ম সংখ্যাৰ যোগফল সদায় যুগ্মই হয় এতিয়া নেক্সট কোৱেশ্যন এইটো সুধিছে এটা যুগ্ম সংখ্যা আৰু এটা অযুগ্ম সংখ্যাৰ যোগফল ডেছ অযুগ্ম সংখ্যা যুগ্ম সংখ্যা দুয়োটা এটাও নহয় শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অযুগ্ম সংখ্যা এটা যুগ্ম সংখ্যা আৰু এটা অযুগ্ম সংখ্যাৰ যোগফল সদায় অযুগ্ম সংখ্যাই হয় এতিয়া নেক্সট কোৱেশ্যন এইটোত সুধিছে যুগ্ম আৰু অযুগ্ম সংখ্যাৰ যোগফল ডেছ অপশ্যন দিয়া আছে অপশ্যন এতে যুগ্ম সংখ্যা অপশ্যন বি অযুগ্ম সংখ্যা অপশ্যন চি দুয়োটা অপশ্যন দি এটা নহয় শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ যুগ্ম সংখ্যা যুগ্ম আৰু যুগ্ম সংখ্যাৰ যোগফল ডেছ যুগ্ম সংখ্যাই হয় এতিয়া নেক্সট কোৱেশ্যন কোৱেশ্যন নম্বৰ 21 এইটোত সুধিছে প্ৰথম চাৰিটা যুগ্ম সংখ্যাৰ যোগফল ডেছ 20 10 13 15 20 10 30 15 শুদ্ধ উত্তৰটো কোনটো হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মানে 20 প্ৰথম চাৰিটা যুগ্ম সংখ্যাৰ যোগফল কিমান হ'ব 20 হ'ব যুগ্ম অথচ মৌলিক সংখ্যা হ'ল ডেছ যুগ্ম সংখ্যা অথচ মৌলিক সংখ্যা যুগ্ম সংখ্যা অথচ মৌলিক সংখ্যা হ'ল ডেছ 2 1 0 9 শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 2 এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্যন এই কোৱেশ্যনটো অসম পুলিচৰ ৰিটেন এক্সামত অহাৰ সম্ভাৱনা যথেষ্টখিনি আছে এতিয়া নেক্সট কোৱেশ্যন এইটো সুধিছে এটা অংকযুক্ত মৌলিক সংখ্যা এটা অংকযুক্ত মৌলিক সংখ্যা অপশ্যন দিয়া আছে অপশ্যন এতে 4টা অপশ্যন বি 2টা অপশ্যন এতে 4টা অপশ্যন বি 2টা চিতে এটাও নহয় ডিতে 5টা শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 4টা এতিয়া নেক্সট কোৱেশ্যন কোৱেশ্যন নম্বৰ 24 এইটোত সুধিছে 4607 লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেছ 7640 4604 7460 7064 কোনটো শুদ্ধ উত্তৰ হ'ব শুদ্ধ উত্তৰটো হ'ব 7000
উত্তৰটো হ'ব অপশ্যন বি 135 শূন্য তিনি এক পাঁচেৰে লিখৰ আটাইতকৈ সৰু সংখ্যাটো হ'ল ডেচ অপশ্যন কোনটো হ'ব উত্তৰ কোনটো হ'ব অপশ্যন বিটো 135 এতিয়া নেক্সট কুৱেশ্যন নম্বৰ 26 এইটো সুধিছে নৰে আৰম্ভ হোৱা আৰু চাৰিৰে শেষ হোৱা ছয়টা অংকৰে লিখৰ আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেচ নৰে আৰম্ভ হোৱা আৰু চাৰিৰে শেষ হোৱা নৰে আৰম্ভ হোৱা আৰু চাৰিৰে শেষ হোৱা ছয়টা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল ডেচ অপশ্যন দিয়া আছে অপশ্যন এ 9,88,877 9,77,794 9,88,834 আৰু 9,79,897 শুদ্ধটো হ'ব অপশ্যন এ 9,88,874 এতিয়া আছে নেক্সট কুৱেশ্যন এইটো সুধিছে চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ আৰু সৰু সংখ্যাটোৰ যোগফল হ'ল ডেচ চাৰিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ আৰু সৰু সংখ্যাটোৰ যোগফল হ'ল ডেচ অপশ্যন দিয়া আছে অপশ্যন এ 10,999 11,000 19,999 10,900 কোনটো হ'ব শুদ্ধটো হ'ব অপশ্যন এ মানে 10,999 এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এই কুৱেশ্যনটো অলৰেডি আহি গৈছে দুবাৰকৈ বেংক এক্সামত তো এতিয়া আছে নেক্সট কুৱেশ্যন এইটো সুধিছে 10তকৈ সৰু যুগ্ম সংখ্যাবোৰৰ যোগফল ডেচ অপশ্যন দিয়া আছে 20 অপশ্যন বি 80 অপশ্যন চি 40 এণ্ড অপশ্যন ডি 10 20, 18, 14 আৰু 10 কোনটো শুদ্ধ উত্তৰ হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মানে 20 10তকৈ সৰু যুগ্ম সংখ্যাবোৰৰ যোগফল ডেচ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মানে অপশ্যন এ 20 এতিয়া আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ 29 এইটোত সুধিছে 10তকৈ সৰু অযুগ্ম সংখ্যাবোৰৰ যোগফল ডেচ 25, 20, 22, and 30 কোনটো হ'ব অপশ্যন এ হ'ব 25 দহতকৈ সৰু অযুগ্ম সংখ্যাবোৰৰ যোগফল কি হ'ব 25 এতিয়া আছে নেক্সট কুৱেশ্যন এইটো সুধিছে 300 একেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল ডেচ 300 একেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল ডেচ কিমান দিয়া আছে 1,003, 3,100, 1,030, and 3,010 কোনটো হ'ব মানে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 1,003 300 একেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি হ'ব 1,003 এইটো মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বন্ধুসকল আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টোত লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে ভিডিঅ'টো চাই নিশ্চয় কৰিব কাৰণ এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ' আৰু এডুকেশ্যন ভিডিঅ' আমি বনাই থাকোঁ আৰু যদি আপোনাক জি কে প্ৰয়োজন আছে তেতিয়াহ'লে আপুনি আমাৰ চেনেলটোত ক্লিক কৰি ষ্টাডি এণ্ড ক্লিক কৰি ভিতৰত বিভিন্ন ধৰণৰ জি কেৰ ভিডিঅ' আছে সেইবোৰ চাব পাৰে তো আজিলৈ এইখিনিয়ে নমস্কাৰ জয় আই অসম